বন্ধুসকল আমাৰ ভাৰতবৰ্ষত বহুত ধৰণৰ ট্ৰেডিং এপ আছে কিন্তু তাৰে ভিতৰত জিৰোধা এঞ্জেল ওৱান গ্ৰো আৰু আপষ্টক বহুত পপুলাৰ হয় কিন্তু এই চাৰিটা এপৰ কিছুমান সুবিধা আছে কিছুমান অসুবিধা আছে জিৰোধাৰ কিছুমান সুবিধা আছে তো এঞ্জেল ওৱানৰ কিছুমান অসুবিধা আছে সো এঞ্জেল ওৱানৰ কিছুমান অসুবিধা থাকিব পাৰে কিন্তু আপষ্টকৰ কিছুমান সুবিধা আছে So, kuntu appor ki subida ki অসুবিধা kuntu kiman charge লয় everything আজি আমি আলোচনা কৰিম গতিকে ভিডিওটো আপুনি শেষলৈকে চাই থাকিব আৰু ইয়াতে মই কম মোৰ কোনটো ফেভাৰিট আৰু কিহৰ কাৰণে ফেভাৰিট আৰু সবতছে ইম্পৰ্টেন্ট ভিডিওটো স্কিপ নকৰাকে চাব কাৰণ ইয়াতে মই কিছুমান টাৰ্ম ইউজ কৰিম যেনেকৈ এএমসি অটো স্কয়াৰ বা প্লেজিং এইবিলাক কি হয় তাৰ বিষয়েও মই কম গতিকে স্কিপ নকৰাকে একদম শেষলৈকে চাই থাকিব तो फ्रेंड्स मोर नाम राजीव एलवी रॉय मैं एजन स्टक मार्केट कोच ऑथर और यूट्यूबर है যদি আপনি প্রথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে আপডেক্স এছমিছ বাই ৰাজীৱ এলবি প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া এনেকুৱা ইনফৰমেটিভ ভিডিওবিলাক আপলোড কৰো তাৰ নটিফিকেশন আপনি সবতছে আগে পাই যায় তো বলক তেতিয়া হলে পলম নকৰি পেলা আমি জানি ল কোনটো এপৰ কি সুবিধা আৰু কি অসুবিধা আছে ঠিক আছে So let's start. So সবতছে প্ৰথমতে মই কম একাউন্ট ওপেনিং ফিজ কোনটোৰ কিমান আপুনি একাউন্ট যেতিয়া খুলিবলৈ যাব কিছুমান ব্ৰোকাৰে আপোনাক ফ্ৰীতে একাউন্ট খুলিবলৈ দিব আৰু কিছুমানে আপোনাৰ পৰা চাৰ্জ লব জিৰোধাই 200 টকা লব আৰু আপষ্টকে 250 টকা লব কিন্তু এঞ্জেল ওৱান আৰু গ্ৰোথ আপুনি ফ্ৰীতে একাউন্ট খুলিব পাৰিব ঠিক আছে এটো গল একাউন্ট ওপেনিং ফিজ দেন এএমসি মানে annual maintenance cost আপনি যে ডিমেট একাউন্টটো খুলিছে মেইনটেনেন্সৰ কাৰণে প্ৰত্যেকটো ব্ৰোকাৰে কিছুমান চাৰ্জ লয় কিছুমানে ইয়াৰলি লয় কিছুমানে মান্থলি লয় সো জিৰোধাই 300 টকা লয় প্লাস জিএসটি 18% জিএসটি লব দেন এঞ্জেল ওৱানে মান্থলি লয় মাহে মাহে 20 টকাকে লব আৰু জিএসটি লব আপষ্টক 150 টকা প্লাস জিএসটি কিন্তু গ্ৰো একদম ফ্ৰী গ্ৰো যেহেতু নতুন ব্ৰোকাৰ হয় গতিকে ইহতি এইটো ফেসিলিটি দিছে ইহতি এএমসি নলয় খালি ব্ৰোকাৰেজে লব ঠিক আছে সো এইটো গল এএমসি দেন আহিব সেগমেন্ট মানে আপনি যদি স্টক মার্কেটত বা এক্সচেঞ্জত ট্ৰেড কৰিব বিচাৰে আপোনাৰ হাতত বহুত অপচন আছে আপনি ইকুইটি ট্ৰেড কৰিব পাৰিব এফএনও সেগমেন্ট মানে ফিউচাৰ অন অপশনছত ট্ৰেড কৰিব পাৰিব কমোডিটি যেনেকৈ গোল্ড সিলভাৰ অয়েল নেচাৰেল গ্যাস হেবিলাকত আপনি ট্ৰেড কৰিব পাৰিব কারেন্সি যাক আমি ফরেক্স মার্কেট বুলি কওঁ যেনেকৈ ইউএসডি আইএনআর মানে আমেরিকান ডলার আৰু আমাৰ ইন্ডিয়ান রুপি যোনটো কারেন্সি পেয়ার তো তাতো আপনি ট্রেড কৰিব পাৰিব ঠিক আছে সো জিৰোধাত এইবিলাক সব সেগমেন্টতে ট্রেড কৰিব পাৰিব এঞ্জেল ওৱানতো পাৰিব সব সেগমেন্ট আপষ্টকতো পাৰিব কিন্তু গ্ৰো অকল ইকুইটি আৰু এফএনও সেগমেন্টতে ট্রেড কৰিবলৈ দিয়ে তাত আপনি কমোডিটি বা কারেন্সি মার্কেটত ট্রেড কৰিবলৈ নাপায় ঠিক আছে ওকে দেন আহিব চার্জেস এইটো সবতছে ইম্পর্টেন্ট পয়েন্ট সবৰে চকু ইয়াতে হয় নাই কোনটোত কিমান চার্জ লয় সো ইন্টারনেট স্টার্টস টু মই কৈ দিও ডেলিভারি চার্জ সবৰে ফ্ৰী ডেলিভারি মানে আপনি যদি আজি এটা স্টক কিনে কাইলে বিক্রি কৰে বা লং টার্মত 10 বছৰ 15 বছৰ পিছত বিক্রি কৰে তাৰ কাৰণে ইহতি একো চার্জ নলয় ঠিক আছে গুটেই কিটা ব্ৰোকাৰে একদম ফ্ৰীতে আপোনাক স্টক কিনিবলৈ দিব লং টার্মৰ কাৰণে কিন্তু যদি আপনি ইন্টারডে করে আজি কিনি পেলা আজি বিক্রি কৰি দিয়ে তেতিয়া হলে ইহতি চার্জ লব বা আপনি যদি এফএনও সেগমেন্ট অপশনছত ট্রেড কৰে বা ফিউচারছত ট্রেড কৰে তেতিয়া হলে চার্জ লব কিমান চার্জ 20 টকা লব ফ্ল্যাট 20 টকা লয় নহলে 0.03% এঞ্জেল ওৱানে ইহতিও 20 টকা লয় নহলে 0.25% কিন্তু ইয়াৰ ভিতৰত যোনটো কম হ'ব হেতুহে কনসিডাৰ কৰিব ঠিক আছে ধৰি লওক 0.25% হিচাপে ইয়াতে 30 টকা হল তেতিয়া হলে ইহতি 20 টকা হে লব কাৰণ ফ্ল্যাট 20 টকা লয় যোনটো কম হ'ব হেতুহে ইহতি কনসিডাৰ কৰিব ঠিক আছে দেন আপষ্টকতো একে 20 টকা নহলে 0.05% ইয়াতো 20 টকা নহলে 0.05% সো চার্জেসৰ কথা যদি কয় সব বিলাক ব্ৰোকাৰৰে অলমোস্ট সেম হয় সবৰে চার্জেস বিলাক ফ্ল্যাট 20 টকা ঠিক আছে যদি কম পইচা ট্রেড করে 100-200 টাকা ট্রেড করে তেতিয়া হলে আপনি এইবিলাক অ্যামাউন্টত পইচা দিব লাগিব আৰু এইটো অবভিয়াসলি 20 টাকাতকে কমে হ'ব ঠিক আছে দেন অটো স্কয়ার অফ চার্জেস
এতিয়া মই কৈ দিওঁ অটো স্কোয়াৰ অফ চাৰ্জেছ কি হয় বা অটো স্কোয়াৰ অফ কি আপুনি যদি ইন্টাৰডে ট্ৰেড কৰে সববিলাক ব্ৰোকাৰৰ বেলেগ বেলেগ কিছুমান কন্ডিশন আছে কিছুমান ব্ৰোকাৰে কয় যে আপুনি 325 ৰ ভিতৰত ষ্টকটো স্কোয়াৰ অফ কৰিব লাগিব মানে পজিশনটো ক্লোজ কৰিব লাগিব বা কিছুমানে 320 লৈকেহে এলাউ কৰে 320 লৈকেহে আপুনি ইন্টাৰডে কলস বিলাক হোল্ড কৰিব পাৰিব যদি আপুনি হোল্ড নকৰে ব্ৰোকাৰে নিজে নিজে স্কোয়াৰ অফ কৰি দিব ইহঁতৰ সিস্টেমত আছে অটো স্কোয়াৰ অফ ফেসিলিটি সো ইহঁতি নিজে স্কোয়াৰ অফ কৰি দিব কাৰণ এইবিলাক ইন্টাৰডে ট্ৰেড হয় ঠিক আছে আৰু অটো স্কোয়াৰ অফ ইহঁতি ফ্ৰীতে নকৰে অটো স্কোয়াৰ অফৰ কাৰণে ইহঁতি পইচা লয় 50 টকা লয় জিৰো ধাই এঞ্জেল ওয়ানে 20 টকা লয় আপ স্টকে 50 টকা আৰু গ্ৰো 50 টকা লয় সো সবতছে কম আপনি এঞ্জেল ওয়ানত পাব ঠিক আছে আৰু ইন্টাৰডে মাৰ্জিন এইটোৱে হল সবৰে ডাঙৰ এট্ৰাকশন মই মাৰ্জিন কিমান পাম সো মাৰ্জিনটো কি হয় হেতু আগে মই কৈ দিওঁ আপোনাৰ একাউণ্টত ধৰি লওক 1 লাখ টকা আছে কিন্তু আপনি বেছি এমাউন্টত ট্ৰেড কৰিব বিচাৰে তেতিয়া হলে ব্ৰোকাৰে আপোনাক হেতু ফেসিলিটি দিব 1 লাখ টকা যদি থাকে সো সব বিলাক ব্ৰোকাৰে 5 টাইমস কি লিভারেজ দিয়ে তার মানে 1 লাখ টকা থাকিলে আপনি 5 লাখ টকা ট্রেড কৰিবলৈ পাব এই যে এক্সট্ৰা আপোনাক 4 লাখ টকা দিলে হেতুৰ কাৰণে কোনো ব্ৰোকাৰে একো চাৰ্জ নলয় ঠিক আছে সো এইটো ইন্টাৰডে ট্ৰেডিংৰ সবতছে এটা ডাঙৰ এডভান্টেজ হয় আৰু সবৰে মাৰ্জিন বিলাক অলমোস্ট সেম সবে 5 টাইমস মান লিভারেজ দিব কিন্তু হ্যাঁ এই মাৰ্জিনটো ষ্টক টু ষ্টক ভেৰি কৰে এক্সচেঞ্জে কিছুমান ৰুল বান্ধি দিছে যোনবিলাক হাইলি লিকুইড ষ্টক হয় সেইবিলাকত আপুনি 5 টাইমস মান লিভারেজ পাব যোনবিলাক ইলিকুইড মানে ভলিউম কম থাকে সেইবিলাক ষ্টকত আপুনি 5 টাইমস লিভারেজ নাপায় 2 টাইমস বা 3 টাইমস লৈকেহে লিভারেজ পাব ঠিক আছে সো আৰু এইবিলাক সবৰে কাৰণে একেই হয় সব ব্ৰোকাৰৰ কাৰণে একে দেন কি আহিব দেন আহিব অৰ্ডাৰ টাইপ আপনি কোনটো ব্ৰোকাৰত কি ধৰণৰ অৰ্ডাৰ প্লেস কৰিব পাৰে সো জিৰো ধাত কি অৰ্ডাৰ আছে এসএল অৰ্ডাৰ আছে বিও এসএল অৰ্ডাৰটো কি হয় হেতু মই কৈ দিওঁ আগে ধৰি লওক ষ্টক এটা 100 টকা ট্ৰেড কৰি আছে আৰু আপনি 100 টকাত কিনিলে আৰু লগালগ আপনি এটা ষ্টপ লস লগাই দিব পাৰে ঠিক আছে 98 रुपीजত যদি তললে আহে ই নিজে নিজে সেল খাই যাব বা বিক্রি হৈ যাব সো এইটো কয় এসএল অৰ্ডাৰ মানে বাই অৰ্ডাৰ আৰু ষ্টপ লস একেবাৰে দি দিলে দেন ব্ৰেকেট অৰ্ডাৰ মানে ইয়াতে ষ্টপ লস আৰু টাৰ্গেটটো দিব পাৰে একেবাৰে ধৰি লওক 105 টকা আপনি টাৰ্গেট এটা সেট কৰি দিলে সো এইটো অৰ্ডাৰো আপনি একেবাৰতে প্লেস কৰি দিব পাৰে সো এইটো কয় ব্ৰেকেট অৰ্ডাৰ দেন কভাৰ অৰ্ডাৰটো প্ৰায় এসএল অৰ্ডাৰৰ নিচিনাই হয় দেন জিটিটি মানে গুড টিল ট্ৰিগাৰ্ড সো এইটো সবতছে এটা ইম্পৰ্টেন্ট অৰ্ডাৰ টাইপ হয় জিটিটি মানে কি ধৰি লওক ৰিলায়েন্সৰ ষ্টক প্ৰাইস এতিয়া 2300 মান চলি আছে সো এইটো অলপ কষ্টলি হৈ আছে আপনি ভাবিছে যদি 2000 ত পাই যাও তেতিয়া হলে বহুত ভাল আছিল সো আপনি কি কৰিব ৰিলায়েন্সৰ বাই অৰ্ডাৰ এটা প্লেস কৰি থৈ দিব জিটিটি অৰ্ডাৰ সেইটো অৰ্ডাৰ এবছৰলৈকে ভ্যালিড হৈ থাকিব যেতিয়ালৈকে এবছৰ পাৰ নহয় বা যেতিয়ালৈকে এই প্ৰাইসটো নাপায় তেতিয়ালৈকে অৰ্ডাৰটো ভ্যালিড হৈ থাকিব সো আপনি ধৰি লওক ফুল টাইম কিবা কাম কৰে ইমান টকাত কিনিব বিচাৰিছে কিন্তু আপনি তো দিনটো চাবলৈ টাইম নাপায় গতিকে আপনি জিটিটি অৰ্ডাৰ এটা লগাই থৈ দিব যেতিয়া এক্সিকিউট হয় হ'ব আৰু এবছৰ ভিতৰত যদি এক্সিকিউট নহয় তেতিয়া হলে নিজে নিজে ক্যান্সেল হৈ যাব ঠিক আছে এটো কয় জিটিটি অৰ্ডাৰ দেন এএমও মানে আফটাৰ মাৰ্কেট অৰ্ডাৰ সো মাৰ্কেট ক্লোজ হোৱাৰ পিছতে কিছুমান মাৰ্কেটটো চাই সো তেতিয়া যদি কিবা ভাল ষ্টক বিচাৰি পায় তেতিয়া হলে আপনি এএমও অৰ্ডাৰ লগাই থৈ দিব পাৰে আফটাৰ মাৰ্কেট অৰ্ডাৰ লগাই থৈ দিলে সো নেক্সট ডে যেতিয়া মাৰ্কেটটো খুলিব এএমও অৰ্ডাৰ ট্ৰিগাৰ হৈ গলে আপোনাৰ ষ্টকটো কিনা হৈ যাব বা বিক্ৰী হৈ যাব ঠিক আছে হেতু কয় এএমও অৰ্ডাৰ সো এঞ্জেল ওয়ানৰো প্ৰায় সববিলাক অৰ্ডাৰ একেই হয় জিৰোদাৰ নিচিনা একে অৰ্ডাৰ কিন্তু নামটো অলপ বেলেগ থাকিব পাৰে আপষ্টকৰো একে কিন্তু গ্ৰোথ অকল এসএল অৰ্ডাৰ আৰু কভাৰ অৰ্ডাৰ হে লগাব পাৰিব যেহেতু এটো নতুন ব্ৰোকাৰ হয় সো ইহঁতৰ ফেসিলিটিটো অলপমান কম হয় ঠিক আছে দেন ফাইনালি আহিব কি প্লেজিং মানে কি হেতু আগে কৈ দিওঁ আপনি লং টাৰ্মৰ কাৰণে কিবা ষ্টক কিনি থৈছে ধৰি লওক ৰিলায়েন্স কিনিছে বা আপনি ওএনজিসি ষ্টক কিনিছে দেন আপনি এসবিআই ষ্টক কিনিছে সো মই ধৰি ললো আপোনাৰ পোৰ্টফোলিও 5 লাখ টকাৰ ষ্টক আছে
সো এইখিনি পইচা ট্ৰেডিং একাউণ্টত এনে পৰি থাকিব হয়নে নাই যেতিয়ালৈকে আপুনি বিক্ৰী নকৰে পইচাখিনি এনে পৰি থাকিব সো ব্ৰোকাৰে আপোনাক এটা ধুনীয়া ফেচিলিটি দিয়ে হেতু ফেচিলিটি কি আপনি এইখিনি শেয়ার যে কিনিছে এইখিনি শেয়ার আপনি প্লেজ কৰি থব পাৰে প্লেজ মানে বন্ধকত থোৱা বুলি যে কওঁ আমি মৰ্টগেজ সো মৰ্টগেজত থৈ পেলাই সেই পইচাখিনি ইউটিলাইজ কৰিব পাৰে ট্ৰেডিংত সো 5 লাখ টকাৰ যদি আপোনাৰ ষ্টক আছে প্ৰায় 4 লাখ 20-30 হাজাৰ টকাৰ আপুনি ষ্টকৰ পইচাৰ ট্ৰেড কৰিবলৈ পাব তাৰ কাৰণে কি কৰিব লাগিব এইখিনি ষ্টক আপুনি প্লেজ কৰিব লাগিব ঠিক আছে ষ্টকনি আপোনাৰ নামতে থাকিব কিন্তু পইচাটো উলিয়াই পেলাই আপুনি ট্ৰেডিং কৰিব পাৰিব আৰু এই প্লেজিংটো ফ্ৰী নহয় হেতুৰ কাৰণে ব্ৰোকাৰে এটা চাৰ্জ লয় জিৰোধাই লয় 30 টকা প্লাস জিএসটি এঞ্জেলে 25 টকা লয় আপষ্টকে 20 টকা আৰু গ্ৰোও 20 টকা লয় ঠিক আছে সো এটুক কয় প্লেজিং আৰু এটু এটা ধুনীয়া ফেচিলিটি হয় পইচাখিনি এনে পৰি থকাতকে হেখিনি পইচা আপুনি ইউটিলাইজ কৰিব পাৰে ট্ৰেডিংত and last but not the least trading বা research call ইয়াতে মই এটা ইম্পৰ্টেন্ট কথা আপোনাক কৈ দিও এইবিলাক যে আপুনি ব্ৰোকাৰ দেখা পাইছে আপষ্টক জিৰোধা গ্ৰো এইবিলাকক কয় ডিসকাউন্ট ব্ৰোকাৰ মানে ইহতি অকল কিনা পেছাতে আপোনাক সহায় কৰিব ঠিক আছে তাৰ কাৰণে ইহতি চাৰ্জটো বহুত কম লয় 20 টকাকে লয় আৰু ফুল সার্ভিস ব্ৰোকাৰ কোনবিলাক যোনবিলাকে ৰিসাৰ্চ ৰিপোৰ্ট দিয়ে যেনেকে এঞ্জেল 1 যদিও ইহতৰ ফিজ বিলাক ডিসকাউন্ট ব্ৰোকাৰৰ নিচিনাই কিন্তু ইহতি ফুল সার্ভিস ব্ৰোকাৰ হয় কাৰণ ইহতি ট্ৰেডিং কলস দিব টাইম টু টাইম আপোনাক কল দি যাব কেতিয়া কি ট্ৰেড লব লাগে বা আপোনাক ৰিসাৰ্চ ৰিপোৰ্টও পঠিয়াব কিবা যদি নিউজ ওলাইছে সেইবিলাক ডিটেইলছ আপোনাক কলো দিয়ে মই আপোনাক দুটামান এক্সাম্পল দেখাই দিও যেনেকৈ আজি মই কিছুমান কল পাইছো বাই জেকে শেয়াৰ বা ইয়াতে কেতিয়া প্ৰফিট বুক কৰিব লাগে হেবিলাকো দি দিয়ে বুক প্ৰফিট ইন এপল টায়াৰ ঠিক আছে সো ফিউচাৰস অপশনসতো দিয়ে ক্যাশ মাৰ্কেটতো দিয়ে সো এইটো এটা ভাল ফেচিলিটি এঞ্জেল 1ৰ আপুনি এপটো খোলাৰ লগে লগে এইবিলাক কল আপুনি পাই যাব ঠিক আছে সো এতিয়া মই লাষ্টত আপোনাক কৈ আছো মোৰ ফেভাৰিট কোনটো হয় আৰু কিহৰ কাৰণে obviously মোৰ ফেভাৰিট হয় এঞ্জেল 1 মোৰ সবতে একাউন্ট আছে জিৰোধাত আছে আপষ্টকত আছে আৰু গ্ৰোথ নাই কিন্তু দেই ইয়াত মই মিছা কথা নকওঁ ইয়াত নাই এঞ্জেল 1 আপষ্টক আৰু জিৰোধাত আছে কিন্তু মোৰ ফেভাৰিট হল এঞ্জেল 1 মই এঞ্জেল 1 তে ট্ৰেড কৰো আৰু মই যেহেতু অপশনছত বেছি ট্ৰেড কৰো মই এঞ্জেল 1 টো বেছি প্ৰিফাৰ কৰো কাৰণ অপশনছত ফাৰ ওটিএম অপশনছ মই ইয়াত সেল কৰিব পাওঁ বাকি বিলাকে মোক হেতু ফেচিলিটি নিদিয়ে আৰু যেহেতু এটো ফুল সার্ভিস ব্ৰোকাৰ কিন্তু চাৰ্জ বিলাক কম সেই কাৰণে মই এঞ্জেল 1 টোৱে প্ৰিফাৰ কৰো আৰু আপুনি যদি ভাবিছে ফ্ৰীতে মই এঞ্জেল 1ৰ এপ এটা খুলু তেতিয়া হলে তলত মই লিংকটো দি দিম তাতে ক্লিক কৰি পেলাই আপুনি এঞ্জেল 1ৰ ফ্ৰীতে ট্ৰেডিং একাউন্ট এটা খুলিব পাৰিব আৰু ট্ৰেড কৰিব পাৰিব ঠিক আছে আৰু শেষত মই আপোনাক ক'ব বিচাৰিম যদি আপুনি ফ্ৰীতে ষ্টক মাৰ্কেট শিকিব বিচাৰিছে অসমীয়াত তেতিয়া হলে rajivelb.co.in ওয়েবসাইটটোত আহি পেলাই ব্লগ ইয়াতে আহিব ইয়াতে মই কিছুমান টপিকৰ ওপৰত আৰ্টিকেল লিখো ব্লগ লিখো আৰু এইবিলাক মই অসমীয়াত লিখো সো ইয়াতে ক্লিক কৰি যোনটো আপোনাৰ পছন্দ হয় হেতু পঢ়িব পাৰিব পছন্দ মানে কি মোৰ মতে তো সব বিলাকে আপুনি পঢ়িব লাগে যেহেতু ফ্ৰীতে পঢ়িবলৈ পাইছে সো এইবিলাক আপুনি ফ্ৰীতে পঢ়িব পাৰিব ঠিক আছে সো আজিৰ ভিডিওটোত ইমানে এতিয়া মোক লাষ্টত কক আপুনি কোনটো ট্ৰেডিং এপ ইউজ কৰি আছে আৰু তাত কিবা অসুবিধা পাইছে নে সো প্লিজ কমেন্ট কৰি পেলাই জনাব আপোনাৰ সহাৰি পালে মই বিৰাট ভাল পাম সো আজিলে ইমানে